বাঁহবাৰী হাবি গাঁৱলৈ সোমাই যোৱা ইতিমধ্যে বহুতো প্ৰাণী পথত চৰি থকা অৱস্থাত গৰাখৈ নদীৰ বুকুত উটি যোৱা বুলি ৰাইজে জানিবলৈ দিছে বাৰে বাৰে চৰকাৰী পক্ষক খহনীয়া ৰোধৰ বাবে আবেদন কৰাৰ পাছতো কোনো পদক্ষেপ নোলোৱাত ৰাইজ অতিষ্ঠ হৈ ৰাজপথলৈ ওলাই আহিছে

এই ভয়ংকৰ ৰূপক লৈ এই অঞ্চলৰ ৰাইজ আজি শংকিত আৰু আতংকিত তেওঁলোকৰ জীৱনলৈ ভাবুকি আহি পৰিছে মূল পথটো যেতিয়া খহাই নিছে তেওঁলোকে ৰাস্তালৈ ওলাই আহিবৰ কাৰণে ভয় কৰিছে নিজৰ সন্তানক বিদ্যালয়লৈ পঠাবলৈ ভয় কৰিছে আৰু ইতিমধ্যে আমি জানিব পৰা মতে কেইবাটাও পৰিয়ালৰ কেইবাটাও গাই গৰু নদীখনত ইতিমধ্যে পৰি মৃত্যুমুখত সাৱটি মৃত্যুমুখত পৰিছে গতিকে এই মুহূৰ্তত মোৰ সৈতে বাঁহবাৰী হাবিগাঁৱৰ জ্যেষ্ঠ লোকসকল আছে আমি পোনে পোনে গোৰ্খা ৱেব টিভিৰ দৰ্শকক আমি তেওঁলোকৰ মন্তব্য জনাব বিচাৰিছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপোনালোকৰ যিটো সমস্যা এই সমস্যাটোৰ বিষয়ে কি ক'ব হয় আমাৰ এই গৰাখনীয়া বৰ প্ৰতিৰোধটো কৰিব বুলি আমি আশা ৰাখি তেখেতক কৰিছোঁ বহুতেই বিধায়কো আহিলে চালে কিন্তু এতিয়ালৈকে প্ৰতিৰোধ কৰিব পৰা নাই গতিকে আমি বিপদৰ মুখত পৰি আছোঁ গৰাখনীয়াত এই মুহূৰ্তত গোৰ্খা ৱেব টিভিৰ সৈতে এই অঞ্চলৰে এগৰাকী আজেষ্ঠ ব্যক্তি আমাৰ সৈতে জড়িত হৈছে ছাৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ আমাৰ যিটো গৰাখনীয়া সমস্যা এই সমস্যাটোৰ সম্পৰ্কে আপোনালোকে চৰকাৰী পক্ষক আগতে অৱগত কৰিছিল কিন্তু আপোনালোকে আজিলৈকে সুফল নাপালে এতিয়া আপোনালোকে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব এতিয়া চাওক আমি আৰম্ভণিৰ পৰাই এই গৰা যিটো গৰাখহনীয়া এই গৰাখহনীয়াৰ বিষয়ে আমি চৰকাৰক অৱগত কৰি আহিছোঁ আমাৰ এই নতুনকৈ যিটো প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ আলিটো হয় সেই সময়ত উপায়ুক্ত মহোদয় আৰু আমাৰ বিধায়ক মহোদয় দুয়োজনকে আনি আমি ইয়াত দেখুৱাইছিলোঁ আৰু তেওঁবিলাকে আশ্বাস দিছিল আমাক যে আমি অতি সোনকালে এইটো ব্যৱস্থা কৰি দিম সেয়ে আশা কৰি আমি আছিলোঁ আমাৰ প্ৰধানমন্ত্ৰী গ্ৰাম চৰক যোজনাৰ যিটো আলি নৈ কাষেদি গৈছে এই নৈ কাষেদি গৈছে সেই একমাত্ৰ যোগাযোগৰ পথ আমাৰ মাবাৰী হাবিগাঁৱৰ প্ৰায় পঞ্চাছ সত্তৰ পঞ্চাছ ষাঠিঘৰ মানুহৰ একমাত্ৰ অহা যোৱা কৰা পথ আজি এই পথটো দিছাং নদী গড় গৰাখহনীয়াৰ কবলত পৰিছে এই সম্পৰ্কে আমি সময়ে সময়ে বিধায়ক মহো মহোদয়ক অৱগত কৰি আহিছোঁ আৰু আমাৰ স্থানীয় গাঁও পঞ্চায়তৰ সভানেত্ৰীকো আমি অৱগত কৰি আহিছোঁ তেওঁবিলাকে আমাক আশ্বাস দিছে যে আমি এই বস্তুটো এই গৰাখহনীয়া ৰোধৰ ব্যৱস্থা কৰি দিম কিন্তু আজিকো প্ৰতি কৰা নাই আমি আশা কৰি আহিছোঁ যে তেওঁবিলাকে কৰি দিব বুলি আমি তিনি চাৰি বছৰ ধৰি আমাৰ ৰাইজে শ্ৰমদান কৰি বাঁহেৰে স্পাৰ্ক দি গৰাখহনীয়া ৰোধৰ বাবে ব্যৱস্থা কৰিছিলোঁ কিন্তু আমি সফল হ'ব পৰা নাই গতিকে আজি গোৰ্খা ৱেবৰ এই চেনেলৰ পৰা আমি চৰকাৰক এটাই বিনম্ৰ অনুৰোধ ৰাইজৰ হৈ বাঁহবাৰী হাবি গাঁৱৰ পঞ্চায়ত ষাঠিঘৰ মানুহৰ ৰাইজৰ হৈ এটা অনুৰোধ কৰিব বিচাৰোঁ যে চৰকাৰে যাতে আমাৰ এই আলিবাটটো ৰক্ষা কৰাৰ কাৰণে অহা যোৱা একমাত্ৰ পথটো গৰাখহনীয়াৰ পৰা ৰক্ষা কৰিবৰ কাৰণে অনতিপলমে এটা দৃঢ় পদক্ষেপ লৈ এইটো সমস্যা সমাধান কৰি দিলে আমাৰ গোটেইখিনি ৰাইজ উপকৃত হ'ব বুলি হয় ধন্যবাদ জনাইছোঁ আপোনাক ইতিমধ্যে আমি গোৰ্খা ৱেভ টিভিৰ সমূহ দৰ্শকক আমাৰ ভিজুৱেলছসমূহ দেখুৱাইছোঁ গতিকে আমিও ভাবোঁ যে যি সময়ত এন ডি এ চৰকাৰখনে বা বিজেপিৰ যি মিত্ৰজোঁট চৰকাৰ সেই চৰকাৰখনে যিমানে উন্নয়নৰ কথা নকওঁক কিয় সাধাৰণতে যিসকল গাঁও অঞ্চলত বসবাস কৰা লোক তেওঁলোকৰ সমস্যাসমূহ যদি তেওঁলোকে বুজি নুঠে তেনেহ'লে তেওঁলোকৰ উন্নয়নৰ নমুনা কি হ'ব আপোনালোকে নিজেই অনুভৱ কৰিব পাৰিছে গতিকে আমি গোৰ্খা গোৰ্খা ৱেভ টিভিৰ পৰিয়ালৰ তৰফৰ পৰাও চৰকাৰী পক্ষক অনুৰোধ জনাইছোঁ যে যি বাঁহবাৰী হাবিগাঁৱলৈ সোমাই যোৱা মূল পথ এই মূল পথৰ কাষেদি বৈ যোৱা দিচাং নৈৰ যি গৰাখহনীয়া এই গৰাখহনীয়া ৰোধৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰক আৰু এই অঞ্চলত বসবাস কৰা পঞ্চাছ ষাঠিঘৰ লোকৰ জীৱন তেওঁলোকে নিশ্চয় এই মুহূৰ্তত সমূহ দৰ্শকৰ পৰা মই মন বিদায় লৈছো পৰৱৰ্তী সময়ত নতুন বাৰ্তালৈ পুনৰ উপস্থিত হ'ম চাই থাকক